ফুলকবিৰ ভাজা বা ফুলকবিৰ তৰকাৰী আপোনালোক সকলোৱে বহুতবাৰ খাইছে, কিন্তু কেতিয়াবা ফুলকবিটো এনেদৰে বনাই চাবচোন। বহুতেই ধুনীয়া এটা ৰেচিপি লৈ আহিছোঁ আজি মই আপোনালোকৰ বাবে। মই কেনেদৰেনো ফুলকবিৰ ৰেচিপিটো বনালোঁ তাৰ কাৰণে আগলৈ চাওকচোন ভিডিঅ'টো। ফুলকবিৰ ৰেচিপিটো বনাবৰ কাৰণে মই 1 লিটাৰ পানী গৰম কৰি লৈছোঁ আৰু ইয়াত মই 1 চামুচ হালধি দি দিছোঁ আৰু অকণমান নিমখ দি দিছোঁ। দি লৈ পেলাই মই এতিয়া ফুলকবি লৈছিলোঁ, এটা সৰু চাইজৰ ফুলকবি লৈছোঁ। ফুলকবিখিনি কাটি ল'লোঁ আৰু এইখিনি মই এতিয়া 1 মিনিট মানৰ কাৰণে বইল কৰিবলৈ দিম। বহুত বেছিকৈ একদম ফুলকবিখিনি সিজাই ল'ব নালাগে, তাৰ কাৰণে আধা বইল, আধাতকৈ মানে কম বইল কৰিব লাগে। আৰু এয়া চাওক মোৰ ফুলকবিখিনি বইল কৰি হৈ গ'ল। এনেধৰণে ফুলকবি বইল কৰি ল'লে ফুলকবিৰ যোনটো গোন্ধ থাকে সেই গোন্ধটো নাইকিয়া হৈ যায়। আৰু আনফালে মই এটা ডাঙৰ চাইজৰ বাতি লৈ লৈছোঁ। বাতিটোত মই আধা কাপ পিঠাগুড়ি লৈ লৈছোঁ আৰু আধা কাপ চুজি লৈ লৈছোঁ। সৰু চামুচেৰে আধা চামুচ মই নিমখ এড কৰি দিছোঁ, বা নিমখটো আপুনি নিজৰ সোৱাদ অনুসৰিও দিব পাৰে। আৰু সেইখন চামুচেৰে মই আধা চামুচ হালধি পাউডাৰ এড কৰিছোঁ, আধা চামুচ লাল মিৰ্চ পাউডাৰো এড কৰিছোঁ, আৰু এয়া মই আধা চামুচ জালুকৰ পাউডাৰ এড কৰিছোঁ, আধা চামুচ গৰম মছলা এড কৰিছোঁ, আৰু আধা চামুচ চাট মছলা এড কৰিছোঁ, আৰু আধা চামুচ মই পাও ভাজি মছলা এড কৰি দিছোঁ, আৰু এয়া অকণমান কচুৰি মেথিও এড কৰি দিছোঁ হাতেৰে এনেকৈ গ্ৰেছ কৰি পেলাই। আৰু ইয়াত মই আধা চামুচ অৰিগেনো এড কৰি দিছোঁ, আধা চামুচ চিলি ফ্লেক্স এড কৰি অৰিগেনো, চিলি ফ্লেক্স আৰু পাও ভাজি মছলাটো আপোনালোকে স্কিপ কৰিব পাৰে। পাও ভাজি মছলাটোৰ জেগাত আপোনালোকে মেগী মছলাও এড কৰিব পাৰে, তেতিয়াও বহুতেই ধুনীয়া হয়। আৰু এইখিনি মই এতিয়া ভালদৰে মিলাই ল'লোঁ। মিলাই লৈ পেলাই মই ইয়াত বইল কৰি থোৱা ফুলকবিখিনি এড কৰি দিম। ফুলকবিখিনি এড কৰি মই এইখিনি অলপমান এনেকৈ মিলাই ল'ম। ফুলকবিৰ তৰকাৰী, ফুলকবিৰ ভাজা খাই যেতিয়া আমনি লাগি যায় তেতিয়া এই ৰেচিপিটো এবাৰ বনাই চাবচোন। যেতিয়া ঘৰতো বহুত ফুলকবি থাকে, পেলাই দিবলৈও মন নাযায় ন, তেতিয়া এই ৰেচিপিটো বহুতেই ধুনীয়া লাগে খাবলৈ। চাহৰ লগতো খাব পাৰে। মই এবাৰ বনাই পেলাই পিছত আকৌ বনাবলগীয়া হৈ গৈছে, মানে ইমানেই ধুনীয়া হ'ল। ল'ৰা ছোৱালীকেইটাই খাই পেলালে একেবাৰে লগতে। আৰু এইখিনি মই এতিয়া মিলাই ল'লোঁ। অকণমান এনেকৈ হাতত পানী লৈ ল'লোঁ। সেয়া চাওক মানে মছলাখিনি শুকান হৈ আছে ন, ফুলকবিত লগা নাই, তাৰ কাৰণে মই অকণমান পানী লৈ লৈছোঁ। জৰুৰতৰ হিচাপত পানী ল'ব। পানীটো কিমান লাগিলে ময়ো গম নাপাওঁ। অকণমান পানী লৈ পেলাই মই এনেকৈ মিলাই চালোঁ। মোৰ পানীটো কম হোৱা যেন লাগিলে মই আৰু অলপমান পানী ইউজ কৰিছোঁ। টোটেল মোৰ পৰা আধা কাপ পানী ইউজ হৈ গ'ল, কাৰণ মোৰ পিঠাগুড়িখিনি অকণ শুকান আছিলে ন, সেইকাৰণে। আপোনালোকে যদি কেঁচা পিঠাগুড়ি ইউজ কৰে তেতিয়াহ'লে পানীটো কমকৈ লাগিব। আৰু এয়া চাওক মোৰ মছলাখিনি মিলাই হৈ গ'ল ফুলকবিখিনিৰ লগত। এতিয়া মই এইখিনি ফ্ৰাই কৰিম। ফ্ৰাই কৰিবৰ কাৰণে মই তেল প্ৰথমতেই গৰম কৰি ৰাখিছিলোঁ। তেলখিনি বহুত ভালদৰে গৰম কৰি একে ল' টু মিডিয়াম ফ্লেমত অকণমান ঠাণ্ডা হ'বলৈ দিছোঁ। ঠাণ্ডা মানে এয়া চাওক মই অকণমান পাছত দি চাইছোঁ। দিওঁতে যেতিয়া ছাইডত বাবলছ আহিবলৈ লাগি গৈছে ন, এইটোৱে আমাৰ তেলটো পাৰফেক্ট গৰম হৈ আছে। এতিয়া মই ফুলকবিখিনি এড কৰিম। ফুলকবিটো যেনেকৈ আমি পকৰি বনাওঁ ঠিক তেনেধৰণে এটা এটাকৈ এড কৰিব, লগতে গোটেইখিনি দি নিদিব। 2-3 মিনিটত আমাৰ ফুলকবিখিনি ফ্ৰাই হৈ যায়। এইখিনি আমি যিমান পাৰোঁ সিমান ল' ফ্লেমত ফ্ৰাই কৰিলে কি হয়, বেছি কুৰকুৰা হয়, খাবলৈ বেছি টেষ্টি হয়। আৰু যেনেকৈ আমি পকৰি ফ্ৰাই কৰোঁ ঠিক তেনেধৰণেই কৰিব লাগে। আৰু এইখিনি মই এখন চামুচেৰে উল্টাই দিম। এবাৰ এড কৰাৰ পিছত অকণমান সময় এটা ছাইডেই থাকিবলৈ দিম, তাৰপিছত উল্টাই দিম এখন চামুচ। এনেকৈ উল্টা পুল্টা কৰি 3 মিনিটমানৰ কাৰণে মই এইখিনি ফ্ৰাই কৰি ল'লোঁ ল' টু মিডিয়াম ফ্লেমত। আৰু 3 মিনিটৰ পিছত এইখিনি মোৰ ফ্ৰাই হৈ গ'ল। বাকী থকাখিনিও মই তেনেদৰেই কৰি ল'ম চেম প্ৰচেছতে। আৰু এয়া চাওক মোৰ গোটেই পকৰিখিনি বনাই হৈ গ'ল। পকৰি মানে ফুলকবিৰ পকৰি আৰু বনাই হৈ গ'ল। এতিয়া মই এইখিনি ছাৰ্ভ কৰিম চাহৰ লগত। আপুনি টমাটাৰ কেটচাপ ল'ব পাৰে, নিজৰ মনপচন্দ চাটনিও ল'ব পাৰে, যিহৰ লগতে খায় তাৰ লগতে বিৰাটেই টেষ্টি লাগে। এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাবচোন। আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু কমেণ্টত জনাব কেনেকুৱা লাগিছে। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই ৰেচিপিটো আপুনি ৰাতিপুৱা ভাগা দৌৰিতে আপুনি ল'ৰা ছোৱালী টিফিনৰ কাৰণেও বনাব পাৰে, তেওঁলোকেও খাবলৈ ভাল পাব টিফিনত।